আমি আজি মানে একেৰাহে ভিতৰত সোমাই সোমাই কৰোণাৰ কাৰণে সম্পূৰ্ণ মানে লকডাউন মানে কেনেকুৱা পৰিৱেশৰ আমি সন্মুখীন হৈছোঁ, সেইকাৰণে আজি আমি দক্ষিণ কলাবাৰী লেখিকা সমিতিৰ মানে সৌজন্যত আমি এই দীপলু যিটো ৰাস্তা সেই ৰাস্তাটোত মানে গছপুলি ৰোপণ কৰি আমি এটা সেউজী ধৰণী ধুনীয়া যে যিটো কয় সেইটো আমি মানে কৰিম বুলি আটাইকেইগৰাকী মহিলা ওলাই আহিছোঁ। গতিকে আজি আমি বিভিন্ন ঠাইত কেইজোপামান কৃষ্ণচূড়া, ৰাধাচূড়া আৰু শিমলু, মধুৰিআম এনেধৰণৰ গছপুলি ৰুই পেলাই মানে প্ৰকৃতি সজীৱ কৰি তুলিম বুলি পেলাই আমি ভাবিছোঁ।